নমস্কাৰ গাইজ, তো আপোনালোকে চাই আছে টু বছ ৱৰ্ল্ড। তো মানে গাইজ, আজি আহিলোঁ পথাৰত বাল্টি চাল্টি লৈ একেবাৰে। মানে আমাৰ খাল আছে এটা সৰুকে, এটা মানে কাৰণে মাছ সোমালা নেকি পাপাই ফোন কৰি কিনে কলা দুখন কিবা কাৰণে লৈ আহ, পানী বেছি নাই আন পাইছোঁ, সেইকাৰণে বাল্টিংটো লৈ পাৰিছে। তো সিঁচি চাওঁ মাছ পাওঁ নে নাপাওঁ। তো হ'লক গাইজ, আৰু আমাৰ ডাঙৰ খালটো দহাই দিম ল'ব, পাই নাই মাছ সোমোৱা, বহুত মাছ পোৱা গাইজ তাতে। আমি বেৰা চেৰা দি আছে, ধনকে এনেকে যাম পাতে তাৰ পিছতো গাইজ। আমাৰ খাল ডাঙৰ খাল বলুক গাইজ, আমি যাব ওলোঁ। এই গাইজ বহুত দূৰত আছে, বোকা চাক কিমান যাম এনেকৈ, সেইকাৰণে হাতটো ট্ৰেক্টাৰত যাম, ট্ৰেক্টাৰত উঠি কিনে যাম। তো ব'লক, বেয়া গৰম পানী দেখোন গাইজ। আমাৰ এইটো সৰুকে খাল, ভাল কৰাই নাই, এতিয়া ভাল কৰিব লাগিব, মনচুন গজি গৈছে। তো চাওঁ কিমান মাছ পাওঁ। ঐ ট্ৰেক্টৰ চলি নি গৰম নাপায় দেখোন ন, ঠাণ্ডা ভিতৰত পাৰি গাইছান লৈ দিওঁ নেকি, পথাৰত চলাই ফুৰিম। এই গাইছ, আমি তাৰ পৰা আহিছোঁ, এই তাৰ পৰাই এই মাছ নাই এতে, কিন্তু আৰু কুচিয়া বেছি হৈ গৈছে মস্তু ডাঙৰ, ইমান ডাঙৰ গাইজ সাপ বুলি ভাবিছিলোঁ। তো গাইজ ধৰিলোঁ মাছ, বেছি নাই কিন্তু কুচিয়াডাল খোৱাৰ কাৰণে হৈ গৈছে আৰু, মিলি গৈছে, এক কেজিৰ বেছি হ'ব, কেজিমান নাপাব কুচিয়াল ডাঙৰ নে গাইজ। তো ট্ৰেক্টৰখন আহে নে নাই পাৰে, ট্ৰেক্টৰ উঠি যাব পাৰিলোঁ হয়। তো ট্ৰেক্টৰ নাই বোলে, ভাত খাব ৰৈছি, তো সুস্থ হৈ যায় থাকো, বহুত দূৰ নে গাইজ, চাই লওঁ দেখ ভাগাৰ। গাইজ কেনে ৰ'দ দিছে, একো বাহিৰ হৈ গৈছে একেবাৰে। তো মাছ আছো ভাল আছিলোঁ, নাপলোঁ হৈ যাম, বেয়া লাগিলে। গাইজ আজি মাংস আছে, মাছটো মাছিছে, চব লাগে গাইজ সেন্দক। তো বোলো কি যাই কিনে গা ধুই কি আছিলোঁ, আকৌ যাই কিনে গাটো ধুই কিনে এটা কাম আছে মোৰ, আজি নকৰোঁ কামটো, আজি মেজাৰমেণ্ট ল'ম। তো বোলক গাইজ, আমাৰ তাৰমানে পাব্লিক কাম চলিছে, পূৰা জোৰদাৰ কাম চলিছে, লোৱাৰ কাম কাম দমে থাকে আমাৰ ঘৰৰ ওচৰতে না। তো মন্দিৰটো দেখালোঁ যি মানে এটা মই লাইন এটা লিখিব লাগে, শ্ৰী শ্ৰী গণেশ মন্দিৰ কিবা এনেকৈ। তো আজি লেখাৰ কথা কিন্তু যি হাৰত ৰ'দ দিছে অকল লিখোঁ, ঘৰত ঘূমেই থাকিব নোৱাৰি। তো এইটো কেৰম খেলা আছিল চলিবিলাক গাইজ, মই ভাবিলোঁ কেৰম খেলা অলপমান, কিন্তু নাই এতিয়া। তো মাতটো ৰ'ব চলিবিলাকো, তো ফোন কৰ ৰ'ব সিহঁতক। তো গাইজ বহুত মাতি মাতি চলি এতিয়া যোগাৰ কৰিলোঁ, এতিয়া আমি কেৰম খেলাই আছোঁ। এই সৌৰভ দা আহি নাপায় ভাই, আধা ঘণ্টা ৰখাইছে মোৰ তাতে। তো ইন্দ্ৰক চাওঁ, এই বা কি কাম দি পাইছ হা, দে আমাৰ মামাহঁতক দেখি এনেকুৱাই বুলি কওঁ, কি ক'বা
তো গাইস আই দিনটো এনকাই গেল খালি যেন আৰু কেৰাম বলা তো কেৰাম হেলাওঁতে দিনটো কেনকাই গুচি গেল গমে নাপালো তো এহিনটি আছে আজিৰ কাৰণে তো যদি ভিডিঅ' ভাল লাগে লাইক চাবস্ক্রাইব কৰি দিব আৰু নতুন ভিডিঅ' লৈ টাটা বাই বাই।